ঢলাত মাঘ বিহু বা ভোগালী বিহুৰ উখল মাখল পৰিৱেশ ভোগৰ উৎসৱ ভোগালীলৈ মাজত মাথো এটা নিশা বাকী ৰাজ্যজুৰি ভোগালী বিহুক আদৰাৰ প্ৰস্তুতি তুংগত উঠিছে ভোগালী বিহু বা মাঘ বিহু উপলক্ষে অসমীয়া যুৱতী মহিলাসকলে লাৰু পিঠা নানা ধৰণৰ জলপান প্ৰস্তুতিৰ বাবে আখলত ব্যস্ত হৈ পৰিছে উখল মাখল হৈ পৰিছে প্ৰতিঘৰ অসমীয়াৰ আখল এফালে গাঁৱৰ পুৰুষসকলে ভেলাঘৰ মেজি সাজিছে আনফালে আকৌ মহিলাসকলে পিঠাগুড়ি খুন্দা আখলত পিঠা পনা বনোৱাত ব্যস্ত তাৰ মাজতে আখলত উঠিছে বিহুগীতৰ ৰগৰ ঢলা খদীয়াৰ দীৰ্ঘতম দলঙৰ বাবে বিখ্যাত হৈ পৰা ঢলাৰ লাংফাকলাটো চলিছে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি গাঁৱৰ আইসকল সকলোৱে একেলগ হৈ পিঠা বনোৱাত ব্যস্ত হৈ পৰিছে বৰ্তমান সমাজৰ পৰা হেৰাই যোৱা অসমীয়া পৰম্পৰা এখন ছবি স্পষ্ট হৈ পৰিছে থলাৰ লাফাংকলা অঞ্চলত ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আছাম নিউজ থাৰ্টি ৰাই সকলো ৰাইজে মাঘৰ বিহুখন ডাঙৰকৈ আয়োজন কৰিছে ভৱিষ্যতৰ সেই ল'ৰা ছোৱালীবিলাকক দেখাবৰ কাৰণে এইটো কৰা হৈছে নহ'লে সৰু সুৰাকৈ কৰে আৰু এই মাঘৰ বিহুত কি কি খায় কি কি নাখায় নাজানে মৌ মৌ আলু চিনি নাপায় কোনোবাই গৈ আলুটোকো চিনি নাপায় আৰু কাঠ আলু চিনি নাপায় সেইটো কাৰণে ল'ৰা ছোৱালীবিলাকক দেখাবলৈ এইটো এইটো কাম কৰা হৈছে এই পিঠা পনা সকলো পিঠা প্ৰায় দুহেজাৰ পিঠা তৈয়াৰ কৰা হৈছে আৰু লগতে ভোগৰ মাহ বুলি এই এটা গাহৰি হাঁহ প্ৰায় বিছটামান এইখিনি যুগুতোৱা হৈছে কাইলৈ ৰাতিপুৱাৰ পৰা খেল ধেমালি আৰম্ভ হ'ব আৰু সকলোৱে সৰুৰ পৰা ডাঙৰলৈকে কলগছত হাঁহ হেৰি হাঁহ ওলমাই সেইটো কাম কৰা হ'ব আৰু হাঁহ মেলি দি মহিলাসকলে ধৰিবলৈ সেইটো খেলো আৰম্ভ কৰা হ'ব গতিকে ভাল লাগিছে আৰু এইটো কাম কৰাৰ কাৰণে বিহুখন আৰু আপোনালোককো এই চেগতে নতুন বছৰ দেৰিকৈ হ'লেও নতুন বছৰ শুভেচ্ছা জনালোঁ অঁ আজি সেই গাঁওখনত এনেকৈ মিডিয়া অহাৰ কাৰণে বহুত সুখ হৈছোঁ সুখী লাফাংকলাবাসী ৰাইজৰ হৈ আমি নিউজ চেনেললৈলোঁ আমাৰ লাফাংকলা গাঁৱত প্ৰকৃততে আগৰ পৰা পৰম্পৰা যিটো যদিও সকলো ৰাইজে আমি একত্ৰিত এত মানে এখন সভা পাতি মিনি আমি কলো যে কোনো কতো জ্বলাব নালাগে একেখন মঞ্চতে আমি সবই থাম সেই বলে আজি সেইটো উদ্দেশ্যে আজি মানে আলোচনা করা হয়েছে ভাবি ভবিষ্যত আমার যার প্রাণ আছে আমি প্রতিযোগিতা এটা রাখি মানে চিত্রাঙ্গনের পর আদি করে কুইজ প্রতিযোগিতা তাৰপিছত এই কিবা হাঁহ ধৰা কিবাকিবি এনেকুৱা ধৰণৰ আছে মই বৰ বিশেষ নেজানিম যেই কি নহওক প্ৰতিযোগিতা এখন আমি কাইলৈ মানে অনুষ্ঠিত কৰিম ইয়াত গতিকে আমি কণ কণ ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে যিখিনি শৈক্ষিক আৰু মানসিক প্ৰতিভা বিকাশিত হ'বৰ কাৰণে বিশেষকৈ আমি অগ্ৰাধিকাৰ দিম কণ কণ ল'ৰা ছোৱালীক দিম সেইখিনি অনুষ্ঠান এখন কাইলৈ আমাৰ আগবেলাৰ ভিতৰতে অনুষ্ঠান এটা হ'ব তাৰপিছত গধূলিলৈ আমাৰো ৰাইজে এখন ভোজ ভাত আয়োজন কৰিছে সেই ভোজ ভাতত আমি প্ৰীতি ৰাইজলৈ আমাৰ গোটেই অসমবাসী বুলি নহয় বাৰু ওচৰৰ পাঁজৰে এইখিনি আমাৰ এই চেনেলৰ যোগেদি যিসকলে গম পাইছে বা ওচৰ পাঁজৰ গাঁৱৰ সকলোকে ইয়ালৈ আমন্ত্ৰণ জনালোঁ আহক তেখেতসকলো আমাৰ এইটো আদৰ্শ এটাই বুলিয়ে ধৰি ল'লোঁ বা